নমস্কার, স্বাগতম জানাইছো মোৰ অন্য টিভি ভিডিঅ'লৈ। আপোনালোক সকলোকে আশা কৰোঁ সকলো বহুত বেছি ভালে আছে আৰু মোৰো বৰ্তমান বহুতেই বেছি ভাল। আজি আপোনালোকে ভিডিঅ'টো দেখি ভাবিছে আমি ক'ত আছোঁ। আচলতে নাৰ্ছিং হোমত আছোঁ। আপোনালোকে দেখি হয়তো গম পাইছেই যে বাঘ এফালে দেখিছে চেলাইন লগাই থোৱা আছে। নাৰ্ছিং হোম কিয় আহিব লগা হ'ল আপোনালোকে চাগে ভাবিছে। বাৰ আচলতে ভাল হ'বলগীয়া হৈ আছিলে আৰু আগতে কোনোদিন আপোনালোকক কোৱা হোৱা নাই, আৰু আজি ভাবিলোঁ কৈ দিওঁ আৰু লগতে ভিডিঅ' এটা কৰোঁ বুলি। বাঘ হঠাতে আনিবলগীয়া হ'ল নাৰ্ছিং হোমলৈ। বিশেষ একো হোৱা নাছিলে বাৰু, গাটো এনেই অকণ অকণ বেয়া লাগি আছিলে। আমি ভাবিলোঁ আগতীয়াকৈ ভৰ্তি কৰি দিওঁ বুলি। আৰু এতিয়া আমি বহি আছোঁ, সকলোবোৰ মা আহিছে, ভিনদেউ আহিছে আৰু আশাকৰ্মী বাইদেউ আহিছে, আৰু লগতে মোৰ লগৰজনী আহিছে আৰু অংকিতক লৈ আহিছোঁ। এফালে এতিয়া বাইদেউক হোৱাই ৰাখিছে আৰু অপাৰেশ্যনৰ কাৰণে এটা দুটা কাম কৰি আছে, আৰু ডক্টৰ আহি পালে অপাৰেশ্যন কৰা হ'ব। ডক্টৰ আহি পোৱাহি নাই, ডক্টৰ আহিলে অপাৰেশ্যন কৰা হ'ব। আৰু আমি ঘৰৰ পৰা 1:30 বজাতে ওলাই আহিছিলোঁ। এতিয়া আহি পিনি বস্তু চস্তু ভালদৰে থলু কৰিলোঁ। এতিয়া সকলোবোৰ অলপ সময় বহিছোঁ আৰু এতিয়া 3:40 মানে বাজিবলৈ হ'ল। ভাবিলোঁ ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰোঁ। তাৰ পৰা ভিডিঅ'টো ঘৰ পৰা আহোঁতে ভিডিঅ'টো আৰম্ভ কৰা নহ'ল। এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, শেষলৈকে ভিডিঅ'টো চাই থাকিব। বাৰ অপাৰেশ্যন কৰাৰ পাছত ল'ৰা হয়নে ছোৱালী হয় আপোনালোকক সকলো খবৰ দি থাকিবলৈ চেষ্টা কৰিম। ঠিক আছে, এতিয়া সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাব আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল। ঠিক আছে, চাই থাকোঁ তেনেহ'লে। হেল্ল' এভৰিৱান, এতিয়া বাঘ নিছে আৰু কিবা কিবি চেকআপ টেকআপ কৰিব লাগিব। আৰু এইফালে এতিয়া মই বেবী কাপোৰ লৈ আছোঁ। এইফালে এয়া লগৰজনী ৰৈ আছে অংকিতৰ লগত। ঐ চা, হাই বুলি কৈ দে। কেনেকুৱা লাগিছে? ভয় লাগি আছে মানে কি হয়। আৰু মনটো বহুত ভালো হৈ আছে বাৰু, ভগৱানে যাতে ভালে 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 আৰু ল'ৰাই হওক বা ছোৱালী হওক কি হয় হওক আৰু, কিন্তু ভালে ভালে যাতে তাই ভাল হৈ আহক। আৰু সেয়াই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিম। আহিব, নিজে আহিব। কি হয়, ল'ৰা হয় ছোৱালী হয় আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো শিকলৈকে চাই থাকিব। তেনেহ'লে এতিয়া চাই থাকক। বলা সোমাই যোৱা অংকিত। অংকিত ভয় লাগিছে নি? ভয় লাগে পা, ভয় লাগিছে না? বিৰাট ভয় লাগে। ও এবাৰ গলো আহি আছো এতিয়া অপাৰেশ্যন ৰুমলৈ। মা থাকি আহিলে, মাক লৈ আহোঁতে যাওঁ, কিন্তু মা থাকি আহিলে আমি আগতীয়াকৈ উঠিছিলো। কিন্তু এইটো নি অপাৰেশ্যন থিয়েটাৰ কাপোৰবোৰ হয়নে দিয়ক বান্ধন যিটো দিছে আপুনি? বাপেকক ভয় লাগিছে হয় বাৰু, ভয়ো লাগিছে বাৰু। তাইতকৈ বেছি চাগে আমাৰহে ভয় লাগিছে, লগতে ভালো লাগি আছে, ভয়ো লাগিছে, ভালো লাগিছে,
কি হয় আৰু সকলোকে কৈ থাকিম ভগৱানে যাতে ভালে ভালে ভাল কৰি আনো ভাল দেহক পায় আৰু বেবিটো সুস্থ সবল হৈ আহক আমাৰ মাজলৈ আৰু নতুন এখন পৃথিৱী চাব পাৰিব তো হেয়াই সোনকালে আহক আমি গৈ আছোঁ আৰু কি হয় আপোনালোকক সুন্দৰ নাকি হেল্ল' এভৰিওৱান এইফালে এতিয়া বাক উলিয়াই আনিছে মানে অপাৰেশ্যন কৰি হৈ গ'ল আৰু এতিয়া ৰুমলৈ আনিছে এতিয়া এয়া বিছনাত শুৱাই দিব আৰু সেয়াই ভালে ভালে অপাৰেশ্যনটো হৈ গ'ল ভগৱানকে চিন্তা কৰি আছিলোঁ আৰু ভালে ভালে অপাৰেশ্যনটো হৈ গ'ল আৰু ল'ৰা হ'লনে ছোৱালী হ'ল আপোনালোকক কোৱা হোৱা নাই আচলতে যেতিয়া বেবীটো আমাক উলিয়াই দিছিলে আমাৰ হাতত দিছিলে আচলতে ভিডিঅ' কৰিবলৈ নিদিলে যিহেতুকে এটা নিউবৰ্ণ বেবী কেমেৰা কৰাটো ভাল নহয় মানে ভিডিঅ' হওক বা ফটো হওক উলিয়াই দিয়া বেছি সময় হোৱাই নাই উলিয়াই দিছে আৰু ভিডিঅ' কৰিব নালাগে বুলি কোৱা দেখি আমি ভিডিঅ' নকৰিলোঁ আৰু আপোনালোকক দেখুওৱা হোৱা নাই লাহে লাহে আপোনালোকক দেখুৱাই থাকিম কৈ থাকিম ল'ৰা হয়নে ছোৱালী হৈছে আৰু আমি এতিয়া আহিছোঁ কেণ্টিনলৈ আচলতে এতিয়া 8টাই বাজিলে আৰু কেণ্টিনত ভাতৰ কাৰণে অৰ্ডাৰ কৰি থৈ যাওঁ বুলি ভাবিছোঁ ভাতটোতো খাবই লাগিব নহয় জানো বায়েতো বাৰু খাব নোৱাৰে তাইতো একোৱে খাব নোৱাৰে পানী এটা পানী এটোপালো খাব নোৱাৰে আমিতো ভাতটো খাব লাগিব আৰু তাতে গোটেই ৰাতি আমি বেবীটো চাব লাগিব সেইবাবে এতিয়া খানা অৰ্ডাৰ কৰিবলৈ আহিছোঁ ইয়াতে মানে আমি আছোঁ KG নাৰ্ছিং হোম যোৰহাটত আছে আৰু তাৰ ওচৰতে আছে এখন কেণ্টিন আমি তালৈকে আহিছোঁ এতিয়া ভাতৰ অৰ্ডাৰ কৰিবলৈ আৰু এয়া হেল্ল' এভৰিওৱান এতিয়া প্ৰায় ৰাতিৰ 2টামান বাজিছে আৰু ভালদৰে ভিডিঅ' কৰিব পৰা নাই আচলতে বেবীটোৰ লগতে লাগি থাকিবলগীয়া হৈছে সেইবাবে আৰু তাতে মাক বাহঁতৰ ঘৰলৈ পঠিয়াই দিবলগীয়া হ'ল ডাঙৰ বাইদেউৰ ঘৰলৈ ডাঙৰ ভিনী আহিছিলে ডাঙৰ ভিনীৰ লগতে পঠিয়াই দিবলগীয়া হ'ল কাৰণ মাৰ চকুৰ অপাৰেশ্যন কৰি থোৱা আছে যিহেতুকে মায়ে টোপনি ক্ষতি কৰিব নোৱাৰে সেইবাবে মাক ডাঙৰ ভিনীৰ লগত পঠিয়াই দিলোঁ ভিনদেউহঁতৰ ঘৰলৈ আৰু এতিয়া 2টামান বাজিছে আৰু আমাৰ বেবী বয় হৈছে আপোনালোকক যিহেতুকে কোৱা নাই সেইবাবে ভাবিলোঁ ভিডিঅ'টোতে কৈ দিওঁ আমাৰ বেবী বয় হৈছে এটি মৰম লগা কণমানি আৰু বৰ বিশেষ ভিডিঅ'টো কৰিব পৰা নাই যিহেতুকে অলপ অলপ কষ্টও হৈছে আমাৰ গোটেই ৰাতি টোপনি ক্ষতি কৰিছোঁ বুলি ক'লেও বেয়া নহয় অলপ অলপ টাইমহে শুবলৈ পাইছোঁ মই ভিনদেউ আৰু মোৰ লগৰজনী আমি তিনিটাই আছোঁ আৰু এতিয়া ৰাতিপুৱা মই চাহ খাই আছোঁ এনেকেই অৱস্থা মানে বেয়া হৈ গৈছে তেনেদৰে অকণ অকণ ভিডিঅ' কৰিবলৈ চেষ্টা কৰিছোঁ আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পাব বুলি আৰু কেইখনমান লগতে ফটো এড কৰি দিছোঁ আশা কৰোঁ আজি ভিডিঅ'টো আপোনালোকে ভাল পালে চাই